কামৰূপ মহানগৰৰ জিলা আয়ুক্তলৈ মুখ্যমন্ত্ৰীৰ কাঢ়া নিৰ্দেশনা মুখ্যমন্ত্ৰীৰ অনুমতি অবিহনে কামৰূপ মহানগৰ জিলা আয়ুক্তই অংশগ্ৰহণ কৰিব নোৱাৰিব ৰাজহুৱা অনুষ্ঠানত কাৰ্যালয়ৰ কামৰ বাহিৰে জিলা আয়ুক্তই কৰিব নোৱাৰিব অন্য কাম বিমানবন্দৰত কেৱল আদৰণি অনুষ্ঠানত থাকিব পাৰিব উপস্থিত ৰাষ্ট্ৰপতি উপৰাষ্ট্ৰপতি প্ৰধানমন্ত্ৰী গৃহমন্ত্ৰী সংসদৰ অধ্যক্ষ আৰু দেশৰ মুখ্য ন্যায়াধীশক জনাব পাৰিব আদৰণি অন্য সন্মানীয় অতিথিক আদৰিব এগৰাকী এডিচিয়ে ৰাজ্যৰ বাহিৰত তিনি দিনৰ বাবে মুখ্যমন্ত্ৰী গলে সাক্ষাৎ কৰিব লাগিব বিমানবন্দৰত বিমানবন্দৰত সাক্ষাৎ কৰি লিপিবদ্ধ কৰিব লাগিব মুখ্যমন্ত্ৰীৰ নিৰ্দেশনাৱলী উভতি অহাৰ পাছতো বিমানবন্দৰত আদৰিব লাগিব মুখ্যমন্ত্ৰীক অৱশ্যে উত্তৰ পূব অথবা অসমৰ ভিতৰতে মুখ্যমন্ত্ৰীৰ ভ্ৰমণসূচীত থাকিলে কাৰ্যকৰী নহব এই নিৰ্দেশনা এই ক্ষেত্ৰত ডিচিৰ সলনি এডিচিয়ে আদৰিব মুখ্যমন্ত্ৰীক ৰাজ্যিক পৰ্যায়ত গুৱাহাটীত অনুষ্ঠিত চৰকাৰী অনুষ্ঠানতো উপস্থিত থাকিব নোৱাৰিব জিলা আয়ুক্ত ডিচিৰ সলনি এই অনুষ্ঠানত উপস্থিত থাকিব এ ডি চি অৱশ্যে প্ৰয়োজন সাপেক্ষে ভিডিঅ' কনফাৰেন্সযোগে উপস্থিত থাকিব লাগিব জিলা আয়ুক্ত জ্যেষ্ঠ বিষয়া আৰু কেবিনেট মন্ত্ৰীয়ে বিচাৰিলে ভিডিঅ' কনফাৰেন্সযোগে উপস্থিত থাকিব লাগিব আয়ুক্ত মুখ্য সচিবে বিচাৰিলেহে ৰাজ্যিক পৰ্যায়ৰ বৈঠকত উপস্থিত থাকিব পাৰিব কামৰূপ মহানগৰৰ আয়ুক্তগৰাকী নিজ জিলাৰ অধীনৰ সকলো বিভাগৰ সৈতে দৈনিক যোগাযোগ কৰিব লাগিব আয়ুক্তই কোনো অনুষ্ঠানৰ মুখ্য অতিথি বা সন্মানীয় অতিথি হিচাপে অংশগ্ৰহণ কৰিবলৈ আয়ুক্তই ল'ব লাগিব মুখ্যমন্ত্ৰীৰ অনুমতি কেৱল ইমানেই নহয় বিভিন্ন অনুষ্ঠানৰ নৈশ আহাৰ দুপৰীয়াৰ আহাৰ গ্ৰহণৰ পৰা বিৰত থাকিব লাগিব কামৰূপ মহানগৰ জিলাৰ আয়ুক্ত কামৰূপ মহানগৰৰ আয়ুক্তই দৈনিক সাক্ষাৎ কৰিব লাগিব দৰ্শনাৰ্থীক জ্যেষ্ঠ বিষয়াক সাক্ষাতৰ পূৰ্বে অনুমতি লৈহে এৰিব পাৰিব নিজ কাৰ্যালয় কামৰূপ মহানগৰৰ জিলা আয়ুক্তৰ কাৰ্যালয়ত নিষিদ্ধ কৰা হৈছে মধ্যভোগীৰ প্ৰৱেশ এনে কেতবোৰ কঠোৰ নিৰ্দেশনা জাৰি কৰা হৈছে কামৰূপ মহানগৰ জিলাৰ আয়ুক্তগৰাকীৰ সন্দৰ্ভত এই নিৰ্দেশনা এতিয়াৰে পৰা পালন কৰিব লাগিব আয়ুক্তগৰাকীয়ে এখন দীঘলীয়া নিৰ্দেশনাৰ এখন জাননী এই মুহূৰ্তত আমি দেখুৱাইছোঁ আপোনাক আৰু এই ইয়াতে সবিস্তাৰে উল্লেখ আছে যে কেনেদৰে আয়ুক্তগৰাকীয়ে এই নিৰ্দেশনা পালন কৰিব লাগিব